আপুনি ব্যক্তিগত খণ্ডত চাকৰি কৰে নেকি? যদি কৰে, আমাৰ প্ৰতিবেদনে আপোনাক হতাশ কৰিব। 365 দিনৰ 110 দিন বন্ধ, 223 দিনহে কৰ্মস্থলত উপস্থিত থাকিব লাগিব। পিছে এই সুবিধা চৰকাৰী কৰ্মচাৰীৰ। 2019 চনত ৰাজ্যিক কৰ্মচাৰীয়ে বছৰৰ 365 দিনৰ ভিতৰত 223 দিনহে কৰ্মস্থলত উপস্থিত থাকিব লাগিব। কেবিনেটৰ বৈঠকত অনুমোদন লাভ কৰাৰ পিছতে পোহৰলৈ আহিছে এই খবৰ। 2019 চনৰ চৰকাৰী বন্ধ, 15-16 জানুৱাৰী মাঘ বিহু টুচু পূজা, 23 জানুৱাৰী নেতাজীৰ জন্মদিন, 26 জানুৱাৰী গণৰাজ্য দিৱস, 29 জানুৱাৰী গৌথৰ বাথুচান, 31 জানুৱাৰী মেডাম মেফি, 19 ফেব্ৰুৱাৰী বীৰ চিলাৰায় দিৱস, 21 মাৰ্চ দৌল যাত্ৰা, 14-15-16 এপ্ৰিল বহাগ বিহু, 19 এপ্ৰিল গুড ফ্ৰাইডে, 1 মে মে দিৱস, 5 মে দামোদৰ দেৱৰ তিথি, 18 মে বুদ্ধ পূৰ্ণিমা, 19 মে শ্ৰী মাধৱদেৱৰ জন্মোৎসৱ, 5 জুন ঈদ উল ফিতৰ, 12 আগষ্ট ঈদ উদ জোহা, 15 আগষ্ট স্বাধীনতা দিৱস, 20 আগষ্ট মাধৱদেৱৰ তিথি, 24 আগষ্ট জন্মাষ্টমী, 2 ছেপ্টেম্বৰ শ্ৰীমন্ত শংকৰদেৱৰ তিথি, 2 অক্টোবৰ গান্ধী জয়ন্তী, 5, 6, 7, 8 অক্টোবৰ দুৰ্গা পূজা, 8 অক্টোবৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ, 18 অক্টোবৰ কাতি বিহু, 27 অক্টোবৰ কালী পূজা আৰু দীপাৱলী, 2 নৱেম্বৰ ছট পূজা, 12 নৱেম্বৰ গুৰু নানকৰ জন্মদিন, 24 নৱেম্বৰ লাচিত দিৱস, 2 ডিচেম্বৰ অসম দিৱস, 25 ডিচেম্বৰ খ্ৰীষ্টমাছ। এই বন্ধত অন্তৰ্ভুক্ত দেওবাৰ, মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ। তাৰোপৰি ৰাজ্যিক কৰ্মচাৰীয়ে নৈমিত্তিক ছুটি 12 দিন, আৰ্জিত ছুটি 30 দিন ল'ব পাৰিব এটা বছৰত। আৰু আছে খবৰ, সংৰক্ষিত বন্ধৰ তালিকাত 25 দিন, অৰ্ধ ছুটি 2 দিন। অৱশ্যে এইবেলি বন্ধ কৰ্তনো হোৱা নাই বা সংযোজনো হোৱা নাই। এই বন্ধৰ তালিকাই নিশ্চয় একাংশৰ চকুৰ টোপনি ধৰিব। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।